নমস্কাৰ আপোনালোকে সাবলৈ আৰম্ভ কৰিছে দা স্পটন আৰু ষ্টুডিঅত মই জিতুল হৈকিয়া দিবলৈছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ আজিও শান্ত হোৱা নাই ৰাছিয়া আৰু ইউক্ৰেইনৰ সংঘাত আজিও শান্তকতা নাই ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজৰ যুদ্ধই আৰু এইবাৰ ইউক্ৰেইনে তিনিখনকৈ ড্ৰোনৰ সহায়েৰে ৰাছিয়াৰ মস্কোত আক্ৰমণ সংঘটিত কৰিছে আৰু কেইবাটাও অট্টালিকা কেমেৰাৰ সন্মুখতে চাৰখাৰকৈ হৈ পৰিছে আৰু এই মুহূৰ্তত জনাই আছো এক গুৰুত্বপূৰ্ণ খবৰ প্ৰায় দুটা বছৰ অব্যাহত আছে ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত সংঘাত এই মুহূৰ্তত জনাই আছো এক গুৰুত্বপূৰ্ণ খবৰ স্পটনৰ দৰ্শকসকলক ফুল প্লেটৰ জৰিয়তে লৈ আহিছো ৰাছিয়া ইউক্ৰেইন যুদ্ধ সম্পৰ্কীয় এক ঘটনা আজিও শান্ত হোৱা নাই ৰাছিয়া ইউক্ৰেইনৰ সংঘাত বৰ্তমানে অব্যাহত আছে ৰাছিয়া ইউক্ৰেইনৰ মাজৰ যুদ্ধ ৰাছিয়াৰ মস্কোত ইউক্ৰেইনৰ ভয়ংকৰ আক্ৰমণ এইবাৰ ৰাছিয়াত ইউক্ৰেইনে আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে আৰু তিনিখনকৈ ড্ৰোনেৰে মস্কোত আক্ৰমণ ইউক্ৰেইনৰ তিনিখনকৈ ড্ৰোনৰ সহায়ত আক্ৰমণ চলাইছে এইবাৰ ইউক্ৰেইনে আৰু এটাৰ পাছত আন এটা অট্টালিকাত আক্ৰমণ ইউক্ৰেইনৰ ইউক্ৰেইন বাহিনীয়ে এটাৰ পিছত আন এটাকৈ অট্টালিকাত আক্ৰমণ কৰিছে আৰু ইউক্ৰেইনৰ আক্ৰমণত নিশেষ মস্কোৰ দুটাকৈ অট্টালিকা নিশেষ কৰি দিছে আৰু এখন ড্ৰোন ধ্বংস কৰিবলৈ সক্ষম হৈছে মস্কো বাহিনী যিহেতুকে তিনিখনকৈ ড্ৰোনেৰে আক্ৰমণ চলাইছিল ইউক্ৰেইনে ভয়ংকৰ আক্ৰমণৰ ফলত বন্ধ কৰি দিয়া হৈছে মস্কোৰ বিমানবন্দৰ এই মুহূৰ্তত জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ আজিও শান্ত হোৱা নাই ৰাছিয়া ইউক্ৰেইনৰ সংঘাত ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত সংঘাত বৰ্তমানে অব্যাহত আছে প্ৰায় 522 দিন জৰি চলি আছে এই সংঘাত এই যুদ্ধ বৰ্তমানেও চলি আছে আৰু ভয়ংকৰতকৈ ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বৰ্তমান ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজৰ যুদ্ধই আৰু দুটা বছৰে বৰ্তমানলৈ শাম কটা নাই ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজৰ যুদ্ধই যিহেতুকে ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজৰ যুদ্ধই ভয়াৱহতকৈ ভয়াৱহ ৰূপ ধাৰণ কৰিছিল ইয়াৰ পূৰ্বেও আমি ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধ সম্পৰ্কে সবিস্তাৰে বাতৰি সম্প্ৰচাৰ কৰিবলৈ যত্ন কৰিছিলোঁ কিন্তু তাৰ মাজতে আজিৰ দিনটোত এক গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে সামাজিক মাধ্যমতো এটা বিশেষ ভিডিঅ' ভাইৰেল হৈ পৰা পৰিলক্ষিত হৈছে এই মুহূৰ্তত আমি দৃশ্যাংশ কিছু দেখুৱাবলৈ যত্ন কৰিছোঁ কেনেধৰণৰ পৰিস্থিতি বৰ্তমান ৰাছিয়া তথা ইউক্ৰেইনত সৃষ্টি হৈছে এই মুহূৰ্তত সেই দৃশ্যাংশ আমি দেখুৱাবলৈ যত্ন কৰি আছোঁ দা স্পটনৰ দৰ্শকসকলক তাৰ পূৰ্বে এই মুহূৰ্তত এটা কথা ক'ব লাগিব যে ভয়ংকৰ আক্ৰমণৰ ফলত ৰাছিয়াৰ মস্কোৰ যিটো বিমানবন্দৰ আছে মস্কোৰ বিমানবন্দৰ বৰ্তমান সময়ত বন্ধ কৰি দিয়া হৈছে আৰু অৱতৰণ কৰিবলগীয়া বিমান উভতাই পঠাইছে বিমান কৰ্তৃপক্ষ এই মুহূৰ্তত আটাইতকৈ ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে যিহেতুকে ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধৰ ফলত ক্ৰমাৎ নিঃশেষ হৈ পৰিছে ইউক্ৰেইন সমান্তৰালভাৱে ৰাছিয়াও কিছু পৰিমাণে দুৰ্বল হৈ পৰা পৰিলক্ষিত হৈছে ইখন দেশে আক্ৰমণ চলাইছে সিখন দেশেও প্ৰত্যাক্ৰমণ চলোৱা পৰিলক্ষিত হৈছে তথাপিও আজি পৰ্যন্ত শাম কটা নাই ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজৰ যুদ্ধ আৰু এই মুহূৰ্তত আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে যে আজিৰ দিনটোত দৰাচলতে এটা গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে তিনিখনকৈ ড্ৰোনৰ সহায়ত ৰাছিয়া আক্ৰমণ কৰা চলাইছে এইবাৰ ইউক্ৰেইনে ৰাছিয়াৰ মস্কোত এইবাৰ 2-3টাকৈ অট্টালিকাৰ ওপৰত আক্ৰমণ চলাইছে ইউক্ৰেইন বাহিনীয়ে আৰু ইউক্ৰেইন বাহিনীৰ এখন ড্ৰোন দৰাচলতে এখন ড্ৰোন ধ্বংস কৰিবলৈ সক্ষম হৈছে মস্কো বাহিনী এই মুহূৰ্তত এম্বিয়েঞ্চৰ সহায়ত যদি সক্ষম হয় সেই দৃশ্যাংশ দেখুৱাবলৈ যত্ন কৰি আছো স্পটনৰ দৰ্শকসকলক এগৰাকী যুৱতীৰ মোবাইলত দৰাচলতে আবদ্ধ হৈ পৰিছিল এই ভিডিঅ'টো প্ৰায় 30 ছেকেণ্ডৰ এই ভিডিঅ'টো আবদ্ধ হৈ পৰিছিল এগৰাকী যুৱতীৰ মোবাইলত আৰু তাৰপিছতে সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে এই ভিডিঅ'টো আৰু তাৰপিছতে তীব্ৰ আলোড়নৰ সৃষ্টি হৈছে সমগ্ৰ বিশ্ববাসীৰ মনত তীব্ৰ আলোড়নৰ সৃষ্টি হৈছে যিহেতুকে দুটা বছৰ 522 দিন যুদ্ধ কৰি আছে ইউক্ৰেইন আৰু ৰাছিয়া আৰু বৰ্তমানেও শাম কটাৰ নাম লোৱা নাই ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধই শিহৰণকাৰী দৃশ্যাংশ বৰ্তমান সময়ত দেখুৱাই আছোঁ কেনে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ৰাছিয়া দুটাকৈ অট্টালিকা সম্পূৰ্ণৰূপে ধ্বংস হৈ গৈছে সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হৈছে ৰাছিয়াৰ মস্কোৰ দুটাকৈ অট্টালিকা আৰু তাৰপিছতে এতিয়া ৰাছিয়াই প্ৰত্যাক্ৰমণ কৰাৰ পূৰ্ণ সম্ভাৱনা নিশ্চয়কৈ আছে এই মুহূৰ্তত জনাই আছোঁ এক খবৰ যিহেতুকে ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধই ভয়ংকৰতকৈ ভয়ংকৰ ৰূপ ধাৰণ কৰিছে তিনিখনকৈ ড্ৰোনেৰে এইবাৰ ইউক্ৰেইনে ৰাছিয়াৰ মস্কো চহৰত আক্ৰমণ চলোৱা পৰিলক্ষিত হৈছে আক্ৰমণ চলাইছে এইবাৰ ইউক্ৰেইনে